নমস্কাৰ সকলোকে স্বাগতম জনায়ে ষ্টুডিঅ'ত মই অংকিতা আৰু এই মুহূৰ্তত আৰু এটা বিশেষ খবৰ লৈ আহিছোঁ। পৰম্পৰা ৰক্ষা কৰাৰ চেষ্টা কৰিছে এবাৰ আহতগুৰি বাসীয়ে। ন্যায়ালয়ৰ নিষেধাজ্ঞাৰ পাছতো তেওঁলোকে এবাৰ অনানুষ্ঠানিকভাৱে আয়োজন কৰিছে ম'হ যুঁজৰ। আমি জনাইছোঁ আপোনালোকক এই মুহূৰ্তত ন্যায়ালয়ৰ বাধাৰ পিছতো অনানুষ্ঠানিকভাৱে আহতগুৰিৰ ম'হৰ যুঁজ তেওঁলোকে আয়োজন কৰিছে। সাজু কৰি তোলা হৈছে গুণা ম'হ, যিহেতু বাধা দিয়া হৈছিল ন্যায়ালয়ৰ তৰফৰ পৰা, কিন্তু তাৰ পাছতো তেওঁলোকে পৰম্পৰা ৰক্ষা কৰাৰ চেষ্টা কৰা দেখিবলৈ পোৱা গৈছে। 49 বছৰত ভৰি দিছে ঐতিহাসিক আহতগুৰিৰ ম'হৰ যুঁজে। আৰু ম'হ যুঁজস্থলী ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা ক্ষেত্ৰ সম্পূৰ্ণৰূপে সাজু কৰি তোলা হৈছে। এক প্ৰকাৰ উখল মাখল হৈ পৰিছে এতিয়া আহতগুৰি। প্ৰত্যেক বৰ্ষতে তেওঁলোকে মাঘৰ বিহুৰ সময়ত এই পৰম্পৰা ৰক্ষা কৰা পৰিলক্ষিত হয়। বহু বছৰ বছৰ ধৰি এই পৰম্পৰা ৰক্ষা কৰি আহিছে আহতগুৰিবাসীয়ে। আৰু তাৰ পাছতেই ন্যায়ালয়ৰ পৰা এক নিৰ্দেশনা দিয়া হৈছিল যে ম'হ যুঁজ বন্ধ কৰিব লাগে, আৰু সেইবাবেই তেওঁলোকে অনানুষ্ঠানিকভাৱে আয়োজন কৰি আহিছে এই ম'হ যুঁজ। আৰু এইবাৰো গুণা ম'হ তেওঁলোকে সাজু কৰি তুলিছে। ম'হ যুঁজস্থলীৰ ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা ক্ষেত্ৰও তেওঁলোকে সম্পূৰ্ণৰূপে সাজু কৰি তোলা পৰিলক্ষিত হৈছে। বহু বাধা আছে যদিও তাৰ মাজতো তেওঁলোকে অনুষ্টুপীয়াকৈ প্ৰত্যেক বৰ্ষতে এতিয়া পালন কৰি আহিছে সেই নিৰ্দেশনাৰ পাছত। আৰু যথেষ্ট সংখ্যক দৰ্শক দেখিবলৈ পোৱা যায় এই পৰম্পৰাগত যি ম'হৰ যুঁজ প্ৰত্যেক বৰ্ষতে আয়োজন কৰা হয়। হাজাৰ হাজাৰ লোকে তাক উপভোগ কৰিবলৈ আহে। তাৰ বাবে এতিয়া গুণা ম'হ সাজু কৰি তোলা হৈছে। আৰু 49 বছৰত ভৰি দিছে ঐতিহাসিক আহতগুৰিৰ ম'হৰ যুঁজে। আৰু এইদৰেই গুণা ম'হ সাজু কৰি তুলিছে তেওঁলোকে অনানুষ্ঠানিকভাৱে। পৰম্পৰাটো ৰক্ষা কৰাৰ বাবেহে তেওঁলোকে এইবাৰ আয়োজন কৰিছে ম'হ যুঁজ। আমাৰ আহতগুৰিত আমাৰ ম'হৰ যুঁজটো হৈ থাকে, কিন্তু আমাৰ কিছু নিষেধাজ্ঞাৰ কাৰণে আমাৰ এই প্ৰস্তুতি সমিতিয়ে ম'হ যুঁজৰ পৰা আমি বিৰত থাকোঁ। আমাৰ ৰাইজসকলে ম'হ যুঁজ পাতে, কিন্তু আমি ভোগালী উৎসৱটো আমি 14 চনৰ পৰা আমি একাদ্ৰিক্ৰমে দুদিনীয়া কাৰ্যসূচীৰে পাতি আহিছিলোঁ। এইবাৰ আমাৰ কোভিড প্ৰট'কল প্লাছ আৰু কিবা নিৰ্বাচনী বতাহত আমি এদিনীয়া উৎসৱটি এদিনীয়া কাৰ্যসূচীৰে আমি আয়োজন কৰিছোঁ। আমাৰ উৎসৱটি ৰাতিপুৱা 9 বজাত আমাৰ বন্তি প্ৰজ্বলন আছে। আহতগুৰিত ম'হৰ যুঁজটো কোনেও বাধা দি ৰাখিব নোৱাৰে, যিহেতু আমি 2015 চনৰ যিটো আমাৰ জালিকাটোৰ যিটো নিষেধাজ্ঞা, সেই নিষেধাজ্ঞাৰ পিছত আমাৰ আনুষ্ঠানিকতাৰে আমি ম'হ যুঁজ নেপাতোঁ। কিন্তু ম'হৰ গোৱাল আৰু ম'হৰ মালিকসকলে যুঁজ পাতি আহিছে। 2015 চনতো আমাৰ ইয়াতে তেনেকুৱা বিভিন্ন আন্দোলন কৰি হ'লেও যুঁজ পাতিছে, গতিকে তেখেতসকলে যুঁজ পাতে। আৰু আহতগুৰিত মানে যুঁজ ৰাখিব নোৱাৰে, যুঁজ বন্ধ কৰিব নোৱাৰে, তেখেতসকলক আমি কোনেও মানে প্ৰতিবাদ কৰা নাই। আমাৰ আহতগুৰিত আমাৰ thank you.